আজি আমি ৰসায়নৰ কিছুমান প্ৰাথমিক ধাৰণা চাম বেচিক কনচেপ্ট অফ কেমেষ্ট্ৰিৰ এইটো 2 নম্বৰ লেকচাৰটো ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ আৰু প্ৰথম লেকচাৰটোত আমি কি পঢ়িছিলোঁ পদাৰ্থৰ বিষয়ে পঢ়িছিলোঁ পদাৰ্থ কাক বোলে পদাৰ্থৰ এক্সাম্পলবিলাকৰ বিষয়ে আমি পঢ়িছিলোঁ ইম্পৰ্টেঞ্চ অফ কেমেষ্ট্ৰিৰ বিষয়ে পঢ়িছিলোঁ তো তোমালোকে লেকচাৰ 1টো তোমালোকে চাই ল'বা আমি আজি লেকচাৰ 2টো পঢ়িম এতিয়া চোৱা পদাৰ্থক ইংৰাজীত কি বুলি কয় অলৰেডি লেকচাৰ 1ত বুজাইছোঁ কি বুলি কয় মেটাৰ বুলি কয় হৈ গ'ল ইয়াতে আমি পদাৰ্থৰ বিষয়ে আজি অলপমান বেলেগ বস্তু পঢ়িম এতিয়া চোৱা তোমালোকে এটা বস্তু চাবা পদাৰ্থ দুই প্ৰকাৰৰ আছে এক নম্বৰ পদাৰ্থটো কি হ'ব জানানে মিশ্ৰ পদাৰ্থক আমি ইংৰাজীত কি বুলি ক'ম জানানে মিক্সাৰ্ছ বুলি ক'ম আৰু পদাৰ্থৰ 2 নম্বৰ ভাগটোৰ নাম হ'ব বিশুদ্ধ পদাৰ্থ বিশুদ্ধ পদাৰ্থক আমি কি বুলি ক'ম জানানে পিয়ৰ সাবষ্টেন্স মানে পদাৰ্থ এতিয়া আমি গম পালোঁ পদাৰ্থৰ দুটা ভাগ আছে মিশ্ৰ পদাৰ্থ আৰু বিশুদ্ধ পদাৰ্থ এতিয়া বিশুদ্ধ পদাৰ্থ কাক বোলে তোমালোকে জানানে একে টাইপৰ যদি কণাৰ দ্বাৰা গঠিত হয় তেতিয়াহ'লে বিশুদ্ধ পদাৰ্থ হ'ব আৰু বেলেগ বেলেগ কণিকাৰ দ্বাৰা যদি গঠিত হয় তেতিয়াহ'লে আমি তাক কি বুলি ক'ম মিশ্ৰ পদাৰ্থ বুলি ক'ম ইয়াৰ এক্সাম্পল এটা তোমালোকে লোৱাচোন যেনে মই বায়ু বুলি যদি মই কওঁ এতিয়া বায়ু এটা মিশ্ৰ পদাৰ্থ কিয় জানানে কাৰণ বায়ুত তোমালোকৰ কি থাকে বিভিন্ন ধৰণৰ গেছ থাকিব যেনে কাৰ্বন ডাই অক্সাইড থাকিব অক্সিজেন থাকিব নাইট্ৰজেন থাকিব আৰু কিছুমান ডাষ্ট পাৰ্টিকলছ থাকিব তোমাৰ বিভিন্ন ধৰণৰ কণিকাৰ দ্বাৰা বায়ু গঠিত এটাই অকল পাৰ্টিকল নাথাকে যেনে CO2 যিটো অণু আছে CO2 অণুৰ পাৰ্টিকলো থাকিব অক্সিজেন অণুও থাকিব N2 অণুও থাকিব তো এনেকুৱা বিভিন্ন ধৰণৰ বস্তুৰ মিক্সাৰ হয় বায়ু তো সেইকাৰণে আমি এটা কথা গম পালোঁ যে যদি ধৰি লৈছোঁ এনেকুৱা যদি হ'লহেঁতেন বায়ুত যেনে অকল অক্সিজেনৰ অকল অণুৱে তোমালোকৰ কি থাকে বায়ুত থাকে তেতিয়াহ'লে অক্সিজেনৰে যদি অকল থাকিলহেঁতেন তেতিয়াহ'লে আমি তাক বিশুদ্ধ পদাৰ্থ বুলি ক'লোহেঁতেন কিন্তু ইয়াতে অক্সিজেনো থাকে নাইট্ৰজেন থাকে গোটেইবিলাক থাকে কাৰণে তাক আমি কি বুলি কওঁ মিক্সাৰ্ছ বুলি কওঁ মিক্সাৰ নামটোতে গম পাইছা তোমালোকে মিক্সাৰ্ছ বহুত কণিকা যদি লগ হৈ থাকে তেতিয়াহ'লে তাক আমি মিক্সাৰ্ছ বুলি ক'ম এতিয়া বিশুদ্ধ পদাৰ্থ কোনবিলাক ক'ম এতিয়া তোমালোকে চোৱা বিশুদ্ধ মানে কি অনলি যদি এটা কণিকাৰ দ্বাৰা যদি গঠিত হয় যেনে তোমালোকে এটা কি কৰা যে এটা চিলভাৰৰ কইন লোৱা এইটো কি চিলভাৰৰ কইন এটা লোৱা তোমালোকে এতিয়া চিলভাৰৰ যিটো মুদ্ৰা আছে তাত তোমালোকে কি পাবা চিলভাৰে পাবা না নোপোৱা চাবা এইটো এটা চিলভাৰৰ পাত এটা টুকুৰা এটা তোমালোকে লৈ লোৱা তাতে কি পৰমাণুৰ দ্বাৰা গঠিত হ'ব এই টুকুৰাটো ইয়াত কিবা বেলেগ থাকিব নেকি চিলভাৰত বাদে চিলভাৰৰ পৰমাণুত বাদে বেলেগ পৰমাণু থাকিব নেকি ছ'ডিয়ামৰ পৰমাণু থাকিব নেকি নাথাকে অকল কি পাম আমি এটা টাইপৰে কণিকা পাম নে নাপাম ইয়াতে কণাৰ দ্বাৰা গঠিত হৈছে নে নাই মানে পৰমাণুৰ দ্বাৰা গঠিত হৈছে নে নাই এই যিটো চিলভাৰৰ কইন আছে এই কইনটোত অকল এক প্ৰকাৰৰ পৰমাণুৰ দ্বাৰা গঠিত হৈছে যেনে চিলভাৰ AG মানে চিলভাৰ হৈ গ'ল ইয়াতে তুমি বেলেগ নোপোৱা যেনে তোমালোকে ইয়াতে ছ'ডিয়ামৰ পৰমাণু নোপোৱা ইয়াতে কি পাবা অকল এই চিলভাৰৰ কইনটোত অকল AGৰে পৰমাণু পাবা যিমান থাকিব চব AGৰে থাকিব তো সেইকাৰণে আমি তাক কি ক'ম এক প্ৰকাৰৰ কণিকাৰ দ্বাৰা গঠিত হৈছে নে নাই সেইবিলাকক ক'ম আমি কি বিশুদ্ধ পদাৰ্থ আৰু যদি বহুত বস্তু মিক্স থাকে তেতিয়াহ'লে তাক আমি মিক্সাৰ্ছ বুলি ক'ম তেতিয়া তোমালোকে বুজি পাইছা এতিয়া যদি মই আৰু এটা এক্সাম্পল যদি লৈ লওঁ যেনে ধৰি লৈছোঁ ইয়াতে মই এটা আঁকি দিলোঁ এইটো কৰিলোঁ গ'ল্ডৰ কইন সোণৰ এটা মুদ্ৰা লোৱা তাতে তোমালোকে কি পাবা কিহৰ পৰমাণু পাবা চিলভাৰৰ পাবা নেকি নোপোৱা চব গ'ল্ডৰে পৰমাণু পাবা তাৰমানে এক টাইপৰ কণিকাৰ দ্বাৰাই গঠিত হৈছে নে নাই হৈছে এটা টাইপৰে কণিকা আছে চাৰিওফালে অকল গ'ল্ড হয়নে ইয়াতেতো তোমাৰ ছ'ডিয়াম বা চিলভাৰ বা এনেকুৱাটো নাই অকল গ'ল্ডৰে পৰমাণুৰ দ্বাৰা গঠিত হৈছে তো সেইকাৰণে ইয়াক ক'ম কি বিশুদ্ধ পদাৰ্থ এক টাইপৰ কণিকাৰ দ্বাৰা গঠিত হ'লে বিশুদ্ধ পদাৰ্থ আৰু বেলেগ যদি মিক্সাৰ হৈ থাকে তেতিয়াহ'লে তাক মিক্সাৰ বুলি ক'ম